এৰমা অফ আছামিজ কিটচেনত আপোনালোকক স্বাগতম জনাইছোঁ মই আজি আপোনালোকক আমলখিৰ সুস্বাদু চাটনি এবিধৰ ৰেচিপি এটা দেখুৱাব লৈছোঁ আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব এতিয়া আহকচোন ভিডিঅ'টো চাওঁ আমলখিৰ এই সুস্বাদু চাটনিবিধ প্ৰস্তুত কৰিবৰ বাবে মই ছটা আমলখি লৈছোঁ এতিয়া আমলখিকেইটা ধুই গুটি গুচাই টুকুৰা টুকুৰকৈ কাটি ল'ব লাগিব এতিয়া কুটি লোৱা আমলখিখিনিৰ লগত কেঁচা জলকীয়া নহৰু ধনিয়া পাত গুৰ নিমখ আৰু সামান্য পানী দি মিক্সিত মিহিকৈ পিচি ল'ব লাগিব মই কেঁচা জলকীয়া চাৰিটা দিছোঁ আপোনালোকে জ্বলা যিমান খাব পাৰে সেই হিচাপত কেঁচা জলকীয়া ল'ব পাৰিব প্ৰিয়দৰ্শক মোৰ এই চেনেলটোত আমাৰ পৰম্পৰাগত বিভিন্ন ধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ' চাবলৈ পাব এতিয়াও যদি আপোনালোকে মোৰ চেনেল এৰোমা অফ আছামিছ কিচেনক ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব তেতিয়া মই প'ষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ন'টিফিকেশ্যন মই ভিডিঅ' প'ষ্ট কৰাৰ লগে লগে আপোনালোকে পাই চাব সুস্বাদু চাটনি প্ৰস্তাত ভাত বা ৰুটিৰ লগত পৰিৱেশ এই চাটনিবিধ সৰহকৈ বনাই ফ্ৰিজত ৰাখি কেইবাদিনো খাব পাৰিব এই চাটনিবিধ খাবলৈ বৰ সোৱাদ হয় আপোনালোকেও কেতিয়াবা এনেদৰে প্ৰস্তুত কৰি খাই চাব পাৰে প্ৰিয়দৰ্শক আপোনালোকৰ যদি মোৰ এই ৰেচিপিটো ভাল লাগিছে তেনেহলে হলে লাইক আৰু কমেন্টর জড়িয়ে জনাবলৈ নাপাহৰিব এনে ধৰণৰ সুস্বাদু রেসিপির ভিডিও ওচৰলৈ আহি আছোঁ আজিলৈ আহোঁ ধন্যবাদ